এ আছিলে রং বিৰঙৰ লটাছ টেম্পল, এ আছিলে চন্দ্ৰয়ান থ্ৰী। লটাছ টেম্পলটো হে নেপালী মন্দিৰ হয় গোৱালপাৰা, তাত খজাইছে, আৰু এ আছিলে বেলতলাত। চ' ফ্ৰেণ্ডছ, এইটো মোৰ ছেকেণ্ড ব্লক হয়। আগত আহক, আমি তেতিয়া সেয়া যোনটো জাপি বনাইছিল তাৰ পৰা ওলালোঁ। এই কাছাৰী ঘাটৰ ওচৰতে মন্দিৰ আছিলে এয়া, আৰু ৱেলকাম বেক মাই চেনেল ফাৰ্ডি ব্লক, মই সেইটোৱে গৈ আছিলোঁ। কিয় ইয়াত মানে কপিৰাইট মিউজিক লাগিব, বেক চাইডে মিউজিক হৈ আছিলে। এয়া দীঘলী পুখুৰী পাৰত এটা খজাইছে য'ত দুৰ্গা পূজা হৈ আছে। ইয়াত একদম আন্ধাৰ হৈ আছে, একদম অন্ধকাৰ। আৰু এই কাষত আৰু এটা আছে যোনটো গোৱালতলিৰ ফালে খজাইছিলে। এতিয়া ন এণ্ট্ৰি কৰি দিছে, মই য'ত যাব লৈছোঁ বেলতলাত। চ' টমটম নাযায় এতিয়া, টেম্পো দি যাব লাগিব। টেম্পোত বহুত বছৰৰ পিছত উঠিলোঁ, এনেতো দুৰ্গা পূজা এনেকুৱা টাইমত ৰিস্কাৰ কথা মনত পৰে, বাট এতিয়া টেম্পোত উঠিলোঁ বহুত দিনৰ পিছত। বহুত দিনৰ পিছত পেট্ৰল পাম্পত আহিলোঁ, আৰু কোনোবা মিনিষ্টাৰ গৈ আছে নেকি বহুত। এতিয়া এয়া নাৰ্চাৰী হয় নে চেলফি পইণ্ট হয় তাকে ভাবি আছোঁ। কাষত চালোঁ, এটা দুৰ্গা পূজাৰ হৈয়ে আছে, আৰু তাতো এটা চেলফি পইণ্ট ধুনীয়াকৈ খজাইছে, চেলফি পইণ্ট। এতিয়া মই দুটা জেগাত লৈ যাম, যেনেকৈ আপুনি জানাই মোৰ ঘৰটো ৰূপনগৰত হয়। চ' আমাৰ ওচৰতে যোনটো বেলতলা আছে সেইখিনি ঠাইৰ, আৰু অলপ দূৰত গ'লে নেপালী মন্দিৰ পায়, তাত লটাছ টেম্পল বনাইছে, সেইটো দেখাম। দেখা হৈছে আহি পালোঁ লটাছ যোনটো টেম্পল বনাইছে, মানে নেপালী মন্দিৰত আৰু যোনটো লটাছ টেম্পল বনাইছে, ইয়াৰ পৰা চাওক। বাকী এতিয়া ওচৰত আহিছোঁ, চাওক কিমান ধুনীয়া লাগিছে। আছিল নেপালী মন্দিৰ যোনটো আগত দেখিছিলে, এইটো ফাৰ্ষ্টত মই দিছিলোঁ। এয়া আছিল লটাছ টেম্পল যোনটো দিল্লীত আছিলে, সেইটো ইয়াত বনাইছে, আৰু এয়া আছিলে নেপালী মন্দিৰ, ইয়াত আগতো বহুত ধুনীয়াকৈ খজাইছিলে। ইয়াতে মোৰ গা জ্বলি আছে, চবেই ফটো তুলি আছে, কিন্তু কোনো ফটো উঠাই মানুহ নাই। মই থাম্বনেইলত কেনেকুৱা ফটো দিম মই সেয়াই ভাবি থাকোঁ। আৰু কিমান কালাৰফুল হৈছে চাওক, অলপ পিছতো ৰঙা এটা কালাৰ উঠে, ৰঙা ব্লু, মানে কালাৰবিলাকো কি ধুনীয়াকৈ মেটচিং কৰিছে। আৰু ইয়াৰ মাজতে মই এনে ওপৰৰ পৰা দেখাই গৈ আছোঁ ফ্ৰণ্ট কেমেৰা দি, মোৰতোন কোনো মানুহ নাই যোনে দেখাই দিব আৰু ফটোটো বেক কেমেৰা দি দেখাব আপোনাহঁতক। মোৰ দেউতাই ইমান এক্সপাৰ্ট হয়, চুলিবোৰৰ মই অৱস্থা চাওক, একদম কিবাকিবি হৈ গৈছে। আৰু ইয়াত মই ইমান আনকমফৰ্টেবল ফিল কৰি আছোঁ, দেখিলে কিবা এনেকৈ চাই আছোঁ নাজানো। বাকী ইয়াত চাওক একদম কালাৰফুল হয়, কালাৰটো কিন্তু ধুনীয়া লাগিছে মোৰ। এতিয়া ইয়াৰ পৰা যাওঁ আৰু, বেছি দেৰি নকৰোঁ। চব আছে বুলি মই ফুচকা নাপালোঁ, বাকী চব আছে, বিচাৰিব লাগিব, নহ'লে লৈ যাম ঘৰত ফুচকা। ফুচকা জেলেপি লৈ যাম আৰু দিয়া। চব কাষতে বেলতলা আছে, বেলতলাত যাওঁ। তাতে বোলে চন্দ্ৰয়ান থ্ৰী বনাইছে, শুনি আছোঁ। এতিয়া এইখিনিলৈকে খোজকাঢ়ি যাব লাগিব, ওচৰ পৰাটো একদম শুনচান হৈ যায়। তাৰপিছত লাষ্টত যোৱা সময়ত জেলেপি থেলেপি লৈ যাম। এতিয়া পালোঁ জেলেপি দোকান ওচৰতে, এইবিলাক কিয় বা ঢাকি থৈছে নাজানো। সেয়া বোলে জেলেপি গৰম গৰম বনাই আছে, যোনটো হৈও আছে একদম হালধীয়া পাই আছোঁ। জেলেপিবিলাক অলপ ৰঙা হ'ব লাগে কিবা নাজানো, ল'ব লাগে, ল'লোঁ আৰু একদম হালধীয়া হয়। আৰু এয়া আছিলে বেলতলাৰ চন্দ্ৰয়ান থ্ৰী 2023। দেখিলে এতিয়া এইখিনি আছে ন ব্লগটো, ভালে লাইক ছাবস্ক্রাইব কৰিব। সো বাই বাই, টেক কেয়াৰ, হেপি দুৰ্গা পূজা। তোমাৰ সব ব্লগ এইখিনি আছিলে, ভালে লাইক ছাবস্ক্রাইব কৰিব, বাই বাই, টেক কেয়াৰ। কিবা এটা পালে যদি লৈ যাওঁ, জেলেপি জেলেপি পালে।